পুঁজিৰ অভাৱ থাকিলে আমি ইমান ধুনীয়াকৈ চলি থাকিব পাৰিলোঁ হয় নেকি, পুঁজিৰ অভাৱ থাকিলে চৰকাৰী দৰমহা দিব পাৰিলে হয় নেকি? তেওঁ লিখিছে যে ইয়াৰ উপৰিও যদি কিবা আৰু যদি কিবা লাগে, কিবা যদি ব্যৱস্থা লাগে, পত্ৰখনৰ যোগেদি তেওঁলোকে অনুৰোধ কৰিছে আৰু এই পত্ৰখন তেওঁ কেঞ্চেলো কৰিছে, নতুন পত্ৰ এখন তেওঁ প্ৰেৰণ কৰিব। মই ভাবোঁ এইটোলৈ খুব বিতৰ্ক কৰিবলগীয়া কথা নাই। শিক্ষাৰ ক্ষেত্ৰত আজি কৈ দিওঁ, কোনো কাৰণত UDF আৰু কংগ্ৰেছ কেতিয়াও লোকসভা নিৰ্বাচনত তেওঁলোকে বেলেগকে ইলেকশ্যন নেখালে। দিল্লীত তেওঁলোকৰ UPA এলায়েন্স UDFৰ অল ইণ্ডিয়া UDFৰ এলায়েন্স আছে। দিল্লীয়ে স্পষ্ট কৰক যে এলায়েন্সটো আছেনে নাই, দিল্লী আজিলৈকে স্পষ্ট কৰা নাই। আপুনি মই ইয়াত মই ভাবি কি লাভ হ'ব? তেওঁলোকে একেলগে ইলেকশ্যন খেলিব, আপোনালোকে চাব। ভূপেন বৰাই কৈছে কি তেওঁ থকালৈকে, তেওঁ থকালৈ নহয়, তেওঁ কেইদিন থাকে এইটো ভূপেন বৰাই জানিব আৰু, সেইটো তেওঁ নিজে সিদ্ধান্ত কৰিব নোৱাৰে নেকি? মই এতিয়া বিধায়ক অহাবাৰ হ'ম নে নহ'ম সেইটো পাৰ্টীয়ে সিদ্ধান্ত ল'ব, এইটো মোৰ সিদ্ধান্তত নহয় নহয়। ভূপেন বৰা কিমান দিনৰ আলহী এইটো আপোনালোকে নিজে দেখিছে, তেওঁতো অতি কম দিনৰ আলহী নহয়। এই প্ৰেক্ষাপটত যিসকল আছুৰ নেতা আছে তেওঁলোকে অসমীয়া, তেওঁলোকৰ সম্পৰ্কীয়বিলাক কোন মিডিয়ামত পঢ়ি আছে স্পষ্ট কৰক। ইংৰাজী যদি নেলাগে তেওঁলোকে মোবাইল ইউজ কৰিব নালাগে, তেওঁলোকে ইউজ কৰা মোবাইলটোতো ইংৰাজীতে নামটো থাকিব লিখা। আপোনালোকে চিম তেওঁলোকৰ মোবাইলটো খুলি চাবচোন অসমীয়াত লিখা আছে নে ইংৰাজীত লিখা আছে, মই বিশেষ আৰু নকওঁ। আৰে আজিৰ যুগত ইংৰাজী জনাটো শিকাটো আমাৰ কাৰণে কি অপৰাধ নেকি? আমাৰ ল'ৰা ছোৱালী ভাৰতবৰ্ষৰ বাহিৰত যাব নালাগে নেকি? সেইকাৰণে এইবিলাক কথা যুক্তি নেখাটে। আৰু কা আন্দোলনৰ কথাটো আমি কি ক'ম, কাটোতো আমি আগৰ আমি বিৰোধ কৰি আহিছোঁ, কাৰ এইটোতো আৰু আমাৰ ক'বলগীয়া নাই, হয় নহয়? কিবা প্ৰভাৱ পেলাব নেকি? নিজে দেখিলে আপোনালোকে কাৰ প্ৰভাৱ পৰে নে নপৰে। কাৰ সময়ত 8-9 নিৰ্বাচন হৈ গ'ল, প্ৰভাৱৰ কথা উত্তৰটো নিৰ্বাচনে দিছে। আৰু অসমৰ ৰাইজক বিশ্বাসত লগত লৈ ভাৰতীয় জনতা পাৰ্টীৰ মুখ্যমন্ত্ৰী নেতৃত্বত চলা চৰকাৰখনে কাম কৰিব। অসমৰ ৰাইজে যিটো সিদ্ধান্ত দিব সেই সিদ্ধান্তটো একেবাৰে মানি ল'ব।